কবিতার শিরোনাম পৃথিবী মোৰ কবিতা। কবি হীৰেণ ভট্টাচাৰ্য। পৃথিৱী মোৰ কবিতা, কলম মোৰ কমাৰৰ হাতৰ হাতুৰি, ভাঙি পিটি গঢ়ি লওঁ শব্দ। খেতিয়কৰ ফাল যেন চোকা, শিৰলোত সোণৰ সীতা। মিস্ত্ৰীৰ কৰত যেন ৰুৰ, কঠিন কাঠৰ আঁহ ফালি টানি আনো অভিজ্ঞতাৰ তেজ লগা শব্দ। চাওতাল মৰণৰ ধনুৰ কাল যেন লক্ষ্যভেদী একোটা শব্দ। মোৰ ৰক্ত মাংস ইচ্ছাত তীব্ৰ হৈ উঠে। সিহঁতৰ কোনোটো পৰ্বতৰ দৰে উদ্ধত, কোনোটো নদীৰ দৰে নত, আৰু কোনোটো বা হ্ৰদৰ দৰে গম্ভীৰ। কাৰো কথাত উঠা বহা নকৰে। নদ নদী পৰ্বত চিত্ৰিত বিপুল মহাদেশৰ মই কবি। পৃথিৱী মোৰ কবিতা।